আসলে আঞ্চলিক ছাত্র সন্থার নবীকৃত বার্ষিক অধিবেশন সাংগঠনিক একটা প্রক্রিয়া, আর এই সাংগঠনিক প্রক্রিয়াট চিলাপথাৰ আঞ্চলিক ছাত্র সন্থার যখন নতুন সমিতি হব, সেই নতুন সমিতি খনে অনাগত দিনত সমগ্র চিলাপথাৰ অঞ্চলটুক লৈ কেনেকুৱা ধরনের চিন্তা চর্চা করে বা আমার ছাত্র সন্থায় কি করবলগিয়া সেই কথা বতরা করে প্রতিনিধি সভাতে আলোচনা হব। আর এই প্রতিনিধি সভায় অনাগত দিনত চিলাপথাৰ আঞ্চলিক ছাত্র সন্থায় কোন দিকে গতি করবে বা চিলাপথাৰ আঞ্চলিক ছাত্র সন্থায় কেনেকৈ চিলাপথাৰবাসী ৰাইজৰ কোনবোৰ সমস্যাত তেওঁলোকে মাত মাতিব প্ৰতিনিধি সভাত আলোচনা হ'ব। তাৰপিছতে যিখন নতুন সমিতি হ'ব, নতুন সমিতিখনত কোন নতুন চিন্তাৰে কেনেকৈ আমি আগুৱাই লৈ যাব পাৰোঁ সেই কথা বতৰাখিনি আলোচনা কৰা হ'ব। বিশেষকৈ এই নৱবিংশতম বাৰ্ষিক অধিৱেশনত আমাৰ চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ অন্তৰ্গত আটাইতকৈ শাখাৰ প্ৰতিনিধিসকল থাকিব আৰু তেওঁলোকৰ প্ৰতিনিধিসকলে নিজৰ নিজৰ শাখাসমূহৰ যিসমূহ সমস্যা আছে সেই সমস্যাসমূহৰ ওপৰত আলোচনা কৰা হ'ব আৰু সেই সমস্যাসমূহ কেনেকৈ আমি আঞ্চলিক ছাত্ৰ সন্থাৰ সমাধান কৰিব পাৰোঁ। জিলা নেতৃত্ব বা সদৌসম ছাত্ৰ সন্থাৰ সন্মানীয় নেতৃত্ববৰ্গ থাকিব, তেওঁলোকৰ লগত আমি প্ৰতিনিধিসভাত আলোচনা কৰিম। যিটো চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ নৱবিংশতিতম বাৰ্ষিক অধিৱেশনত আজি আমাৰ সদৌসম ছাত্ৰ সন্থাৰ পতাকা উত্তোলনৰ পৰাই আমি আজি শুভাৰম্ভণি কৰিছোঁ আৰু আমি এটা চিন্তা কৰিছোঁ যে অনাগত আজি এই যি নৱবিংশতম বাৰ্ষিক অধিৱেশনে যাতে আগন্তুক দিনত চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ মজিয়াখন আৰু শক্তিশালী কৰিব বুলি আমি আশা কৰিছোঁ আৰু এই অনাগত দিনত যে চিলাপথাৰ ৰাইজৰ প্ৰতিটো ক্ষেত্ৰত আমাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ যি নৱনিৰ্বাচিত সমিতিখন খন্তেক পাছতে যি বিষয় বাছনি সভাত ওলাব আৰু সেই সমিতিখনে অনাগত দিনত চিলাপথাৰ অঞ্চলৰ প্ৰতিটো সমস্যাৰ লগতে শিক্ষাৰ লগতে বা হয় ছাত্ৰ ছাত্ৰীসকলৰ যি সুবিধা অসুবিধা প্ৰতিটো ক্ষেত্ৰত তেখেতলোকে আঞ্চলিক ছাত্ৰ সন্থা জিলাখনৰ ভিতৰত এক অন্যতম আৰু এক শক্তিশালী ছাত্ৰ সন্থা। বিগত বৰ্ষৰ এবাৰ চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থা নৱবিংশতিতম চিলাপথাৰ যি বাৰ্ষিক অধিৱেশন, এই অধিৱেশনত নতুন সমিতিখন গঠন হ'ব। এই নতুন সমিতিখনৰ যি দায়িত্ব থাকিব সেই দায়িত্ব ছাত্ৰ ছাত্ৰীসকলক লৈ থাকিব, ৰাইজসকলক লৈ থাকিব। ছাত্ৰ ছাত্ৰীৰ যি সমস্যা, ৰাইজৰ যি সমস্যা, সেই সমস্যাখিনি বুকুত বান্ধি নতুন সমিতিখনে অনাগত দিনত সফলভাৱে আৰু এক শক্তিশালীভাৱে কাম কৰি যাব। আৰু এই অধিৱেশনত উপস্থিত থাকিব সদৌসম ছাত্ৰ সন্থাৰ সন্মানীয় সহকাৰী সাধাৰণ সম্পাদক দীপক শৰ্মা ডাঙৰীয়া, সদৌসম ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহী সদস্য বিকাশ মিশ্ৰ ডাঙৰীয়া, সদৌ ধেমাজি ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি সঞ্জীৱ দাস ডাঙৰীয়া, সন্মানীয় সাধাৰণ সম্পাদক জয়ন্ত বৰগোহাঁই ডাঙৰীয়া, সন্মানীয় জিলা ছাত্ৰনা উপদেষ্টা মন্তুৰাজ বৰুৱা ডাঙৰীয়া, ৰাজীৱ গগৈ ডাঙৰীয়া, ৰবি কছাৰী ডাঙৰীয়া, বিজু দাস ডাঙৰীয়া প্ৰমুখে কৰি জিলা ছাত্ৰ সন্থাৰ সন্মানীয় বিষয়ববীয়াসকল উপস্থিত থাকিব। মহকুমা ছাত্ৰ সন্থাৰ সন্মানীয় বিষয়ববীয়াসকল উপস্থিত থাকিব। জিলাখনৰ প্ৰত্যেকটো আঞ্চলিক ছাত্ৰ সন্থাৰ বা সভাপতি সম্পাদক আৰু কৰ্মীসকলে আহিব আৰু চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ অন্তৰ্গত বিভিন্ন শাখা ছাত্ৰ সন্থাৰ পৰা প্ৰতিনিধিসকলে সবলভাৱে অংশগ্ৰহণ কৰিব আৰু আমাৰ এটাই কণ্ঠ, ছাত্ৰ সন্থাৰ এটাই কণ্ঠ, যিহেতু আমি ছাত্ৰ ছাত্ৰীক লৈ যিহেতু আমি কাম কৰা এটা সংগঠন, ৰাইজক লৈ কাম কৰা এটা সংগঠন, আমাৰ এটাই বাৰ্তা যে আমি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ যিকোনো সমস্যাত পূৰ্বৰ দৰে এবাৰো নতুন সমিতিখনে কাম কাজত অগ্ৰাধিকাৰ দিব আৰু ৰাইজৰ সমস্যাই নিজৰ সমস্যা বুকুত বান্ধি অনাগত দিনত কাম কাজ কৰি যাব আৰু সংবাদ মাধ্যমৰ পৰা চিলাপথাৰ ৰাইজৰ পৰা আমি অভিভাৱক স্বৰূপ আমি বিচাৰিছোঁ, সহায় সহযোগিতা বিচাৰিছোঁ, প্ৰত্যেকটো দিশত প্ৰত্যেকটো কামতে যেন আপোনালোকৰ পৰা আমি সহায় সহযোগিতা পাওঁ, ৰাইজৰ পৰা যেন আমি উপদেশ পাওঁ, এইখিনি কথাই ক'লোঁ আৰু যে অধিৱেশনখন সফল হওক তাৰে আমি কামনা কৰিছোঁ।